বিয়াখন পাতিম বুলি ভাবিছো যে মই বুয়ারি হবি নে তেজপুৰৰ তো। পিপলস ভয়েসৰ বিশেষ সাক্ষাৎকার অনুষ্ঠানলৈ আজি সকলোকে স্বাগতম জনাই মই অনুপম চৌধুৰীয়ে আজি অনুষ্ঠান মুকলি কৰিবলৈ লৈছো। আজি আমাৰ মাজত উপস্থিত আছে অসমৰ এজন সুকণ্ঠ গায়ক স্বৰূপ কাকতি। তেখেতে গায়ক হোৱাৰ উপৰিও এজন গীতিকাৰ লগতে সুৰকাৰ। আহক তেখেতৰ মুখৰ পৰা আজি আমি তেখেতৰ বিষয়ে দুআষাৰ জানিবলৈ চেষ্টা কৰোঁ। স্বৰূপদা, আপোনাক আমাৰ অনুষ্ঠানলৈ স্বাগতম জনাইছো। ধন্যবাদ। প্ৰথমতে আমি জানিব বিচাৰিছো আপুনি সংগীত জগতত কেনেদৰে আপুনি জড়িত হ'ল। সংগীত জগতত মই ক্লাছ 3-4 মানত পঢ়ি থাকোঁতে প্ৰথম মই মামাহঁতৰ ঘৰতে আছিলে। প্ৰথম মামাহঁতৰ ঘৰত থাকোঁতে মানে মই জাষ্ট মই এই আহা 9 কথা কৈ আছোঁ তেনেকৈ মানে যিটো সংগীত ক্ষেত্ৰত আহি পাৰিলোঁ। মামাহঁতৰ ঘৰত থাকোঁতে মই ক্লাছ 3-4 পঢ়ি থাকোঁতে মোৰ ভাওনাত ভাল হৈছিলোঁ মানে সেই মানে যাত্ৰা ষ্টাৰ্ট আৰু এইটো। তাৰপিছত তাতে মই লগৰবোৰকো ভাল ভাওনাত কৰিছিলোঁ সেই প্ৰথম। তাৰপিছতে এনেকৈ লাহে লাহে মানুহ গান মামাহঁতৰ গাঁৱতে মানে ওচৰতে মানুহক আছে তেওঁলোকৰ গাঁৱত সেই যদি শুনি বিভিন্ন সংগীত এইবোৰ চৰ্চা হৈছে টিচাৰ কৰে তাৰপিছত মামা থকা ঘৰতে এনেকৈ এনেকৈ শুনি থাকোঁ। এই শুনি শুনি লাহে লাহে মোৰ অনুদান মানে অলপ মিউজিকৰ প্ৰতি ডাঙৰ হয় মানে ভাল দিয়ে তাৰ বাহিৰে। তাৰপিছলৈ পঢ়া শুনা প্ৰেচাৰ আহি গ'ল মোটামুটি ক্লাছ 8 পৰা মই ভালকৈ মানে গোৱা কাম কাম কৰিছিলোঁ। তাৰপৰা মোৰ মা মাৰি গৈছিলোঁ মা আহিছে চব মোৰ দেউতা তেতিয়া লগত নাছিলে দেউতা সৈনিকৰ চাকৰি কৰিছিল আৰ্মিত আছিলে তেওঁ বাহিৰ থাকে তেওঁ বাহিৰ থাকে যদিও এইটো ক্ষেত্ৰত মানে মোক যি লাগে বুলি কওঁ মানে সংগীত ক্ষেত্ৰত মানে কি বল কিবা কিবি এনেকুৱা ধৰণৰ তেওঁ কি কৰে সেইখিনি যথেষ্ট সহায় কৰিছিলে। কাৰণ মায়েও মানে ঘৰ চলিবলৈ থকা পইচাই মোক তেওঁ নিজৰ কামৰ কাৰণে সহায় কৰিছিল সেই উৎসাহখিনিৰ কাৰণে ইয়াৰ মাজতে আপোনাৰ এটা কথা সুধিব বিচাৰিছোঁ যিহেতু আপুনি বৰ্তমান সংগীতত এজন স্থায়ী সংগীতজ্ঞৰ লগতে এজন সপোনৰ গায়কো হয় চ' ইয়াত ইয়াৰ লগতে আপোনাৰ পৰিয়ালৰ কোনোবা ব্যক্তি সংগীতৰ লগত আগতে জড়িত হৈ আছিল নেকি? সংগীতৰ লগত জড়িত নহয় কিন্তু কালচাৰেল লাইনটোৰ লগত মোৰ মানে মোৰ ফেমিলিও জড়িত আগৰ পৰা মানে তেজপুৰ যিখন কাকুতি ফেমিলি আছে কাকুতিখন বহু বছৰ আগৰ পৰাই মোৰ বৰদেউতাহঁতে নাটক কৰিছিলে নাটক হ'লে শনিশৰ্মা যে তেওঁলোক আমাৰ গাঁৱত নাটক কৰা আগত তেওঁলোকৰ লগতে মোৰ আগত মানে বৰদেউতা ককাহঁত নাটকৰ সংযোগ আছিলে আনকি মোৰ দেউতায়েও নাটক কৰিছিলে প্লাছ মোৰ মা বিভিন্ন শ্ৰেণী আছিলে আগত প্লাছ মানে মোৰ খুৰা আছে মোৰ দাদা এজন আছে বৰদেউতা তেওঁ খুব ভাল আছে সীমান্ত ভকতি বুলি তেওঁ ভাল কিবৰ্ডি ভাল কিবৰ্ডি বজায় তেনেকৈ মানে এই পৰিয়ালৰ যিটো ব্লাডত মানে যিটো আমাৰ কালচাৰেল আছে সেই মানুহ সেইটো প্ৰায় অলপ মোৰ ফালো আহিলে। ঠিক আছে, আপুনি যিহেতু বৰ্তমান এজন অসমৰ জনপ্ৰিয় বুলি ক'বলৈ জনপ্ৰিয় মঞ্চ শিল্পী মঞ্চত আপুনি ভাল গীত পৰিৱেশন কৰি বৰ্তমান এজন প্ৰতিষ্ঠিত কণ্ঠশিল্পী বুলি ক'ব পাৰি মঞ্চ কণ্ঠশিল্পী চ' আপোনাৰ তাৰে ফালৰ পৰা ক'ব গৈছোঁ আপোনাৰ প্ৰথম আপুনি কোনটো গান মঞ্চত প্ৰথমবাৰৰ বাবে জীৱনত প্ৰথমবাৰৰ বাবে মঞ্চত পৰিৱেশন কৰিছিলোঁ মই 1997 মই প্ৰথম মই গান মঞ্চ মানে দুটা গান উঠিছিলোঁ বুলি ক'ব পাৰে আৰু প্ৰথম মই যদি জ্যোতি সংগীত গাইছিলোঁ আজিও মই মোৰ সুৰ ওচৰ মাত্ৰ ভাল পাওঁ এই গীতটো মোৰ মঞ্চত পুৰা প্ৰথম গীতছিল। আপোনাৰ পৰিয়ালৰ লগে ইয়াততো আপোনাক যথেষ্টখিনি অনুপ্ৰেৰণা যোগাইছিল সংগীতৰ জগত আগুৱাই যোৱাৰ কাৰণে ইয়াৰোপৰি আপুনি কাক অনুসৰণ কৰি এই সংগীতৰ মানে কাক অনুসৰণ কৰে সংগীত জগতখনত আপুনি বেছিকৈ কাক অনুসৰণ কৰে? এতিয়াৰ কথাটো বেলেগ তেতিয়া এইটো সময়ৰ কথা কৈছোঁ সেই সময়ত মই খুবেই ফ'ল' কৰিছোঁ কুমাৰ চানুক কুমাৰ চানুক খুব ফ'ল' কৰিছিলোঁ তেতিয়া কুমাৰ চানুক বিহু বহুত জনপ্ৰিয় হৈ আছিলে কত যে লিখো কবিতা এইবোৰ গান তেতিয়া খুব জনপ্ৰিয় মিউজিক মেকাৰ্ছ ফৰেন টুৰ গান আছিলে পূজা কৰি ৰাতি আৰু কুমাৰ চানুক ক'লো যে মনতে মানে গুৰু নিচিনাকৈ লাভান্বিত আছিলে তাৰপিছতে যিটো দা আছিলে সেই মুহূৰ্তত যিটো দা গান মই খুব যিটো দা সেই সময়ত প্ৰথম মই ফ'ল' কৰিছিলোঁ কুমাৰ চানুক দেই তাৰপিছত যিটো দা আহিল তাৰপিছত জুবিন দা আহিল আৰু জুবিন দা এতিয়াও আছিলে এতিয়াও সকলো ৰেচপেক্ট কৰে সেই সময়ত কুমাৰ চানুক ফাৰ্ষ্ট মই ফ'ল' কৰিছিলোঁ
অশোক দা, আপুনি সংগীতৰ প্ৰাৰম্ভিক শিক্ষা ক'ৰ পৰা লৈছে? মই ক'লো অলপ আগতে, মানে শিক্ষা বুলিবলৈ যাওঁতে মইতো মামা ককা ঘৰত আছিলোঁ প্ৰথমে, তাতে মোৰ ওচৰৰ মামা ককাহঁতৰ ঘৰতে মামাহঁতে যেতিয়া গান চান বজাই থাকে তেতিয়া শুনি থাকোঁ, হয় সেইটোৱে মই প্ৰাৰম্ভিক শিক্ষা, ঠিক আছে। তাৰপিছত তেনেকৈ মই গান গাওঁ, শুনি গান গাওঁ, আৰু যেনেধৰণে গাই মই তেনেধৰণে গাব ট্ৰাই কৰোঁ, মানে প্ৰতিটো গীত সকলোবোৰ বুজি লওঁ, মানে গানটো চেষ্টা কৰিছে কিন্তু সেই ফিলটো মই ল'বলৈ ট্ৰাই কৰোঁ, তেনেকৈ তেনেকৈয়ে মই গীত গাইলোঁ। কিন্তু মই কোনো গুৰু ওচৰত গৈ আনুষ্ঠানিক শিক্ষা এতিয়ালৈকে লোৱা লোৱা নাই, একো শিক্ষা লোৱা নাই, মই না মই হাৰমনিয়াম বজাবৰ কাৰণে ক'ৰবাত শিক্ষা লৈছোঁ, না মই গান গাবৰ কাৰণে ক'ৰবাত শিক্ষা লৈছোঁ, তেনেকৈ শিক্ষা লোৱা হোৱা নাই। পিছত মোটামুটি ইয়াত ইণ্ডাষ্ট্ৰীত অহাৰ পিছত মোৰ কামবোৰ কৰি থকাৰ পিছত তেতিয়া মই বহুকেইজন সংগীত মানে কলিগ লগ পাইছোঁ ইয়াতে, তেওঁলোকৰ পৰা মোটামুটি মই আইডিয়াবোৰ লৈছোঁ, তেনেকৈ ইয়াতে সকলোৰে মোটামুটি চিনাকি, সুশীল ভট্টাচাৰ্য ছাৰ, তেওঁ মোক অলপ টিপছ দিছে কিবা কিবি আদিমন্ত ভাৰতী ছাৰ, তেওঁলোকৰ পৰা মই মানে টিপছবোৰ লৈছোঁ আৰু, মই বহি বহি শিকা হোৱা নাই, মানে শিকা কৰি আজি তেনেকৈ পালে আৰু সেইটো ভগৱানৰ কিবা কিবা আচ্ছা। আমি ইয়াৰ পিছত আপোনাক জানিব বিচাৰোঁ, আপুনি যিহেতু সংগীত জগত বৰ্তমান এজন প্ৰতিষ্ঠিত সংগীত শিল্পী, আপোনাৰ প্ৰথম গীত আপুনি কেতিয়া ৰেকৰ্ড কৰিছিল আৰু কি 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 আছিল দুআষাৰ আমাক গাই শুনাওক। মোক ফাৰ্ষ্ট গীত মানে তেতিয়া কেছেটৰ দিন আছিলে, কেছেটৰ দিনতে আমি মই প্ৰথম এখন এলবাম গান কৰিছিলোঁ নাহৰ পুলি বুলি, নাহৰ পুলি বুলি মোৰ নিজা গীত নাছিলে তাত, কিন্তু তেতিয়া নাহৰ পুলি বুলি যিখন এলবাম কৰিছিলোঁ 2004 কৰিছিলোঁ, 2004 এখন এলবাম কৰিছিলোঁ। তাৰপিছতে মই 2007 সেইটো গুচি আহিলোঁ, 2007 আহিলোঁ গুৱাহাটীত, মানে তাত মোৰ গীত লিখা হিচাপে কিবা কিবি বহুত লাগি গ'ল, মোৰ নামবোৰ এটাও নাহিলে মানে তেতিয়া দেই, বেলেগ বেলেগ এলবামত মোৰ গান লাগি গ'ল কিন্তু নামবোৰ নাহিলে সেই সময়ত, কিন্তু নামৰ সহায় মোৰ এটা গীত আহিছিলে কুঁৱলী বুলি এলবাম এখন আছিলে প্ৰথম, সেই কুঁৱলী এলবামখনত তেতিয়া মোৰ নামৰ সহায় মোৰ গীত আহিছিলে চেঁচা চেঁচা বুকুখন আজি বুলি এটা গীত, সেই সেই এলবামখনৰ পৰাহে মোৰ নাম আছিলে, মোৰ গীত আগতে ৰেকৰ্ডিং কৰিছে কিন্তু নাম নাছিলে সেইবোৰ। करना जो तुझी दफा पहली बार कर कर जावे ओ मतलब के समझे इशारे ये सारे ये तो नजरों में अपनी उतारे न सारे वो जो सुबह तक ना उतरे हर रात नशा चढ़ता है